লাষ্ট টাইম মই দিল্লী গৈছিলোঁ, ৰাজধানীতে গৈছিলোঁ, বোলে যোৱাৰ আগতে মানে বহুত টেনশ্যন হৈ থাকে। 70% ডিস্কাউণ্ট তাতকৈ আৰু কি লাগে আৰু? বেছি দাম খাই কি যে অদ্ভুত কাম কৰি থাকে মানে বুজি নাপাওঁ দেই। আপোনালোকে কমেণ্ট কৰক যে টুপিটো ভাল লাগিছে নে মানুহক। এই মজা এইটো এইটো এইটো। নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ আন এটি ভিডিঅ'লৈ। আজি চানডে হয় আৰু চানডে একচুৱেলি চবেই ৰেষ্ট কৰে ঘৰত, ময়ো ৰেষ্ট কৰিছিলোঁ আগতে চানডে দিনা। আৰু মানে গোটেই দিনটো গোটেইকেইদিন মানে মানডে'ৰ পৰা ছেটাৰডে কাম কৰি মেলি চানডে দিনটো অলপমান ৰেষ্ট লওঁ, কিন্তু এইকেইদিন মানে সাংঘাতিক বিজি। আৰু গম পায় যে মোৰ আপকামিং ট্ৰিপ আহি আছে, চ' তাৰ কাৰণেও বহুত যা যোগাৰ কৰি আছোঁ। চ' আজি অলপমান কাম আৰু আছে, সেই কামবোৰ কৰিবলৈ গৈ আছোঁ। ফৰ এক্সাম্পল মোৰ হেয়াৰ কাট কৰিব আছে, হেয়াৰ কাট মানে বহুত বেছিকৈ হৈ গৈছে, সেইবোৰ বেছিকৈ হেয়াৰ হৈ গ'লে ভাল নালাগে, আৰু গৰম দিনটো আৰু বেছি গৰম উঠে। চ' তাৰ কাৰণে অলপমান এতিয়া হেয়াৰ কাটটো কৰি ল'ম ধুনীয়াকৈ, একদম যাতে ব্লগত ধুনীয়াকৈ আহিব পাৰোঁ আপোনাৰ কাৰণে। অলপ বজাৰ কৰিব আছে, বজাৰটো মই কৰিম, অলপ চে যাম আৰু আছে পলম পলম যাব, সিও গৈ আছে গম পায়, দুইটাই গৈ আছোঁ আপকামিং ট্ৰিপ। চ' এতিয়া মই গৈ আছোঁ হেয়াৰ কাট কৰি লওঁ, কৰি লৈ পিনে ইভিনিঙত গৈ আছোঁ বজাৰ কৰিবলৈ বাবলু চেলুন। চুলি কাটি আছোঁ আপকামিং ট্ৰিপৰ কাৰণে, চ' ৰিয়েলি এক্সাইটেড। এয়া ভালে কাটিব দেই জিতেন্দ্ৰ, যিমানে দেৰি হওক মই ৰখি দিওঁ চুলি কাটিবলৈ, সদায় তেওঁ কাটে মানে। মোৰ পিছফালে আছে মাই ফেভৰেট ছাবস্ক্ৰাইবাৰ, আজি আমি দুটাই একেলগে কাটিছোঁ চুলি। গাইজ মই এতিয়া আহি ঘৰ ইয়াত পালোহি আপোনাৰ স্কলাৰ্ছ পইণ্ট। আজি আমি দুটাই মিলি মেলি এটা ভাবিছোঁ শ্বপিংটো কৰি লওঁ, শ্বপিংটো কৰি লওঁ কেলে ভাল হ'ব, বিকজ টাইমো নাই আপোনাৰ, নেক্সট উইক আপোনাৰ থাৰ্চডে আমাৰ জাৰ্ণি ষ্টাৰ্ট হ'ব। চ' তাৰ আগতে অলপমান শ্বপিং কৰিম বুলি ভাবিছোঁ, কাপোৰ কিনিব আছে আৰু অলপমান বস্তু কিনিব আছে, সেইবোৰ বস্তু কিনিবলৈ গৈ আছোঁ এতিয়া মানে বৰ্তমান। আৰু তাৰ কাৰণে ৱেইট কৰি আছোঁ, আহিব, আহি মেলি দুটাই একেলগে গৈ আছোঁ আমি আজি শ্বপিং কৰিবলৈ। কাপোৰ কিনি মানে কি কিনিবা কোৱা? কাপোৰ কিনিব আজি আমাৰ শ্বপিঙৰ কাপোৰ, আমাৰ মানে ট্ৰিপৰ কাপোৰ আনিবলৈ আমি গৈ আছোঁ ন, আপুনি অলপ পৰা এক্সাইটেড মানে, এইটো ট্ৰিপটো মানে সাংঘাতিক ট্ৰিপ হ'ব মানে, বেষ্ট ট্ৰিপ হ'ব, গৈ আছে আপোনাৰ কাৰণে গৈ আছে, আমাৰ কাৰণে গৈ আছোঁ, আমি যে মিলি মিলি ভাল ট্ৰিপটো আৰম্ভ কৰিম। ছাৰপ্ৰাইজ দিম বুলি ভাবিছোঁ চবকে, এটা ছাৰপ্ৰাইজ ছাৰপ্ৰাইজ আহি আছে আপোনাৰ কাৰণে, ক'ত গৈ আছোঁ আপোনাক ছাৰপ্ৰাইজ দি আছোঁ। আমিতো ক'ত যাম এতিয়া? কচৈগুলি যাম, আচ্ছা আচ্ছা। চ' আমি এতিয়া মাৰেপতি কচৈগুলি গৈ আছোঁ, তাত অলপমান বস্তু কিনিব আছে, কি কিনিম মনত দেখাই আছোঁ, লেটছ গ' মজা। তোমাৰ এইটো মজা লাগে দেই, আৰু দি দিবা এই মজা এইটো এইটো এইটো। ট্ৰিপটো মানে যোৱাৰ আগতে শ্বপিংটো কৰাটো বহুত ইম্পৰ্টেণ্ট, কাৰণ আপোনাৰ তাত গৈ পিনে শ্বপিং কৰিবলৈ আমাৰ সময় নাথাকিব, আৰু ডাইৰেক্ট গৈ পিনে আৰু ট্ৰিপ আৰম্ভ কৰিম। আৰু এটা কথা আপোনাক কৈ দিওঁ, আমাৰ যিটো আমাৰ জাৰ্ণি হ'ব, সেই জাৰ্ণিটোত এটা পাৰ্ট আপোনাৰ ট্ৰেকিঙো আছে। চ' সেইকাৰণে ট্ৰেকিঙৰ কাৰণে অলপমান বস্তু লাগে, গম পায় আপোনালোকে বহুত বস্তুৱেই লাগে। চ' তাৰ কাৰণে অলপমান বস্তু ল'বলৈ গৈ আছোঁ, ৰেইনকোট, শ্বুজ, শ্বুজটো মোৰ আছে বাৰু, হ'লেও ট্ৰেক শ্বুজ লাগিলে ভাল, বেছি ভাল হয়। চ' সেইকাৰণে অলপমান বস্তু ভাবিছোঁ, কিন্তু যদি বাই চান্স যদি ইয়াত মানে ভাল শ্বুজ নাপাওঁ মই ট্ৰেক শ্বুৰ কাৰণে, বা ৰেইনকোটো যদি ভাল নাপাওঁ, তেনেহ'লে মই দিল্লীৰ পৰা বাই কৰি ল'ম, দিল্লীত গৈ পিনে থাকি মেলি বাই কৰিব লাগিব, বস্তু ভাল পাম। ইয়াত মানে অলপমান দাম বেছিও পৰিব, অলপ বেয়া ভিৰ, বেয়া ভিৰ। গধূলি সময়ত আপোনাৰ 5টা বজাত আপোনাৰ তামাম ভিৰ হয়, পূৰা ভিৰ হয়। কি যে অদ্ভুত কাম কৰি থাকে মানে বুজি নাপাওঁ দেই। মই যাবলৈ ৰাস্তা দিছোঁ, গৈছে আকৌ আধা ৰাস্তাৰ পৰা আকৌ উভতি আহিছে, মানে কি ক'ম, উপায় নাই আৰু। আৰু এটা বস্তু আপোনালোকে লক্ষ্য কৰিছে, মই আগতে ব্লগতো কৰিছোঁ, যোৰহাটত মানুহবোৰে ফুটপাথেদি খোজ নাকাঢ়ে, ৰাস্তাই ৰাস্তাই খোজ কাঢ়ে, এই বস্তুটো ভাল নালাগে, এই বস্তু হ'ব নালাগে। এই বস্তুটো ৰাস্তাটো হৈছে অকণমানি সৰু ৰাস্তা, তাতে আপোনালোকৰ মানুহে খোজ কাঢ়ি থাকে, ৰাস্তাটো দিছে অনলি ফৰ ভেহিকলছ, ইটছ অ'কে, চামটাইমছ খোজকাঢ়িছে বেলেগ কথা, বাট ফুটপাথ ইউজ নকৰে, ফুটপাথটো ইউজ কৰিছে অকল সেইবোৰ দোকান খুলিবলৈ, ৰাস্তাই ৰাস্তাই কিনে কিনে চব খাই দিছে ৰাস্তাই ৰাস্তাই। এইটো চাব লাগে, গভৰ্ণমেণ্টে চাব লাগে বস্তুটো, তেতিয়াহে অলপ দেখিবলৈ ভাল হয়, প্ৰপাৰ হয়, এখন চিটি প্ৰপাৰ হ'বলৈ বহুত বস্তু কথা আহি পৰে, সেই বস্তু আমি অলপ ফ'ল' কৰিব লাগিব, তেতিয়াহে আমাৰ চিটিখন যোৰহাট চিটিখন ওৱান অফ দ্য বেষ্ট চিটি ইন আছাম এণ্ড অলছ' ইন ইণ্ডিয়া। পাই গ'লোহি নিৰ্মল চাৰিআলি, অঁ হুঁচৰি গুৰিলৈ সোমাইছোঁ এতিয়া, হুঁচৰি গুৰিলৈ মই মানে আহোঁ, মাৰ লগত আহোঁ কেতিয়াবা, আৰু এবাৰ এতিয়া ইয়াৰ লগত আহিছোঁ এতিয়া। এয়া হৈছে কচৰি গুৰি যোৰহাটৰ, এইবোৰ কিমান দাম দাদা?
550 ইমান পাতলা আছে কাপড়টো কাপড়টো পাতলা নাই পাতলা বহুত কাপড়া এইটো ললে কম আছে এরকম আছে হ্যালো সাড়ে তিনি আছে সাড়ে তিনি হলে বস্তুটো মই মানে কটনৰ দিওঁ কটনৰ দিওঁ বুজি গৰম হ'ব নালাগে পাই গ'লা পলৱ বস্তুটো পাই গ'লো মানে পলৱক লাগিছিলে এটা পেণ্ট লাগিছিলে পেণ্টটো কিনিলে পালে মই কিনিলে পোৱা নাই লাগে এতিয়া মই আৰু বেলেগ জেগাৰ দোকান যাম বোলে যোৱাৰ আগতে মানে বহুত টেনশ্যন হৈ থাকে হয় নেকি কি বস্তু ল'ম কি বস্তু নলওঁ আহি ট্ৰেইনত সেইকাৰণে মোক ভাল লাগে মানে এ চি হ'লে কি বস্তুটো তোমাৰ পাওঁ লৈ যাম চব বেটাৰ হ'ব তোমাৰ এখন চাদৰ লৈ গ'লে ভাল হ'ব ৰাজ চাদৰ ৰাজ চাদৰ সেইটো হ'ব আৰু তাতো দিবই ন তাতো দিবই এ চি ট্ৰেইনতো এখন চাদৰ থাকিবই ন থাকিব কিন্তু বহুত ঠাণ্ডা লাগে সেইকাৰণে মোৰ দিগদাৰ মানে লাষ্ট টাইম মই দিল্লী গৈছিলোঁ ৰাজধানীতে গৈছিলোঁ কিন্তু ৰাজধানীত কি হ'ল আপোনাৰ টু ডেইজ পুৰা টোটেলি আপোনাৰ একদম কেবিনৰ ভিতৰত পুৰা পুৰা একদম এ চি হোৱাৰ পিছত আপোনাৰ জ্বৰ উঠি গ'ল পুৰা সেইকাৰণে এইটো মই ৰিচ প্ৰব্লেম বিচৰা নাই মানে একচুৱেলি কাগপ খাই লওঁ দাদা দোকানে আহিছিলোঁ আৰ ডি ট্ৰেডিংছ কোম্পানী অ'কে হেল্ল' ধৰক ইমান সৰু চাহ আছোঁ নেক্সলৈ আহিছোঁ দাদা ভাল না ভাল ভাল বঢ়িয়া বঢ়িয়া তাৰ লগ পালোঁ ভাল লাগিলে বন্যাবন আহিছোঁ পুৰা ডিছকাউণ্ট দিয়ে কিয় লাগে পেণ্টো লাগে মোক মানে আৰু যাওঁতে বাংলাদেশ যাওঁতে ইয়ালৈ আহিছিলোঁ প্ৰথম বাংলাদেশ যোৱাৰ আগতে গম পাইছে অঁ তাত চোৱা এইটো চোৱা বহুত ডিফাৰেঞ্চ অঁ নাই মোৰ গৰমহে লাগে দেই ভাবিছোঁ নতুন এডাল লৈ যাওঁ এটা ইছকাউণ্ট যাওঁ লৈ যাওঁ এই মজা হৈছে এই মজা বুলি চাওক আপোনালোকে কমেণ্ট কৰক চাওক আপোনালোকে কমেণ্ট কৰক যে টুপিটো ভাল লাগিছে মানুহ চাওক কি বলে চাওক আমেৰিকান কেপ্টেইন আমেৰিকাৰ পৰা কেপ্টেইন আমেৰিকাৰ পৰা পিন্ধি চাওক এইটো চাওক এই চাওক ৱাহ ষ্টাৰ ৱাৰ্চ মজা গুলি চাবলৈকে আহিব মেক্সলৈ আহিব ধুনীয়া কালেকশ্যন আহি আছে 70% ডিছকাউণ্ট দি আছে চাওক 70% ডিছকাউণ্ট তাতকৈ আৰু কি লাগে আৰু 100 টকা হ'লে 30 টকা দিব লাগে দাদা আছে আহিব দুটা ট্ৰেক শ্বু আছে বাৰু ট্ৰেক শ্বু ওচৰলৈ অ'কে লগ পাই আছোঁ বাই লগ পাই আছোঁ হৈ গ'ল ন হেৰি ব'ল থেংক ইউ থেংক ইউ দা থেংক ইউ থেংক ইউ মংগলবাৰে আছে বুধবাৰে আমি ওলাম ৰাতিহে আমাৰ জাৰ্ণি হ'ব ৰাতি 12টা বজাত আমাৰ ট্ৰেইন আছে আশীৰ্বাদ কৰিব যাতে সকলোৱে আশীৰ্বাদ কৰিব যাতে আমি দুটাই মিলি ভালকে যাওঁ ভালকে আহি পাৰোঁ আপোনাৰ আশীৰ্বাদ লাগে চ' সেয়াই লাগিছে আৰু বাকী একো নাই বাকী এতিয়া ধুনীয়াকৈ বজাৰ কৰিবলৈ আহিলোঁ আহি মেলি অলপ বজাৰ চজাৰ কৰি শ্বপিং কৰিলোঁ শ্বপিং কৰি পিনে এতিয়া ঘৰলৈ যাওঁ আৰু আপকামিং ট্ৰিপৰ কাৰণে বজাৰ কৰিলোঁ হৈ গ'ল খুলি আমি ৰেডি এতিয়া ৰেডি ব্লগ ইমানে আছিলে আজি দেখালোঁ আপোনালোকক আমি ব্লগ আমি অলপ শ্বপিং কৰিলোঁ শ্বপিং কৰি পেলাই হৈ গ'ল এতিয়া বজাৰ কৰা হৈ গ'ল চ' ধুনীয়াকৈ এতিয়া ঘৰলৈ গৈ যাওঁ এতিয়া 7:30 বাজি গ'ল চ' এতিয়া যাবলৈ হ'ল বাই বাই আকৌ লগ পাম পৰীক্ষা ৰেডি আছে ঠিক আছে অ'কে গুড নাইট ঠিক আছে লগ পাম নতুন লগত টিলেন বাই বাই জয় অসম অ'কে বাই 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 বাই